হেল্ল' ফ্ৰেণ্ড, আজি লৈ আহিছোঁ আপোনালোকৰ ওচৰত গ্ৰেনেড। আপোনালোকে শুনিছে আৰু গ্ৰেনেডে কেনেকৈ কাম কৰে এইটো এই বিষয়ে আজি কথা পাতিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। পিনটো উঠাই দিলে বমটো নাফাটে, কিন্তু হেণ্ডেল যিটো দেখি আছে সেই হেণ্ডেলটো উঠাই দিলে সেইটো ফাটি যায়। কিন্তু আহক কেনেকৈ ফাটে সেইটো চাই লওঁ। চোৱা, হেণ্ডেলটো উঠাই দিয়াৰ লগে লগেই বমটো ফাটি যায়। এতিয়া চোৱা কেনেকৈ বমটো ফাটে। হেণ্ডেলটো উঠাই দিয়াৰ লগে লগে স্প্ৰিং যিটো দেখি আছে সেইটো তলফালে স্পীডত লামি ইয়াতে খুন্দা খাই এটা জুইৰ সৃষ্টি কৰে। আৰু জুইটো সেই সুতলিটো জ্বলি জ্বলি সেইটো 5 ছেকেণ্ডৰ ভিতৰত লিকুইড যিখিনি ৰঙা কালাৰৰ দেখি আছে ইয়াতে গৈ লাগে। আৰু সেই লিকুইডখিনি ফাটি 5 ছেকেণ্ডৰ ভিতৰত এইটো লিকুইডটো ফাটিব। আৰু লিকুইডটো ফাটি চাৰিওফালে যিখিনি বাৰুদ দেখি আছে বমটোৰ ভিতৰত সেই বাৰুদখিনিত লাগে আৰু বমটো ফাটি যায়। চ বমটো ফাটাৰ পিছত যিখিনি টুকুৰা ওলায় সেই টুকুৰাখিনি গুলিৰ নিচিনা স্পীডত বাহিৰলৈ যায় আৰু 5 মিটাৰ দূৰলৈকে এইটো মানুহ মৰাৰ সম্ভাৱনা থাকে। আৰু 15 মিটাৰ দূৰলৈকে এইটো জখম কৰিব পাৰে।